Odai Hahitoka Swalijunir Sokut, Azi Sokupani. Jadure Jogot Jinner Hopundeka, Swalijuni, Aji Tomokirol. It was sir, Aramunite my cook Murkana shocking, Bamu Korkonakano shocking, man a news at a Paisilu. It was a more cancer detect probably Kosile. কিন্তু কি হল যে মানে কি মই ভাবিব পৰা নাই যে তেনেকুৱা কিবা এটা হ'ব বুলি তো মই একদম নরমাল মানে এতিয়া লাগে নরমালে আছো আৰু একচুয়ালি কি হল যেতিয়া মই শোজ কৰি আছো মানে মই ফেব্ৰুৱাৰী মানত শোজ কৰি আছো বহুতে গমু পাইছে মই ফেব্ৰুৱাৰী মার্চ তেনেকে মই শো কৰি আছো গম পাইছিল যদিও কিন্তু মই হেকত কোনো মানে বিশ্বাস কৰা নাই যেতিয়া মোৰ একো সিম্পটমছ তেনেকে একো নাছিল বিশেষ আৰু মই যেতিয়া বেলেগ বেলেগ হস্পিটেলতো মই টেস্টবোৰ কৰালো কৰোতে মই মানে কনফাৰ্ম হ'ল যে মোৰ থাইৰয়েডত মানে কেন্সাৰ হৈছে হৰুৰে পৰাই জাদু কলাৰ প্ৰতি আকৰ্ষিত সুস্মিতা বৰ্তমান প্ৰজন্মৰ উদ্যমান এগৰাকী জাদু শিল্পী ৰাজ্যৰ ইমূৰৰ পৰা হিমূৰলৈ বিভিন্ন প্ৰান্তত জাদু প্ৰদৰ্শন কৰি দৰ্শকৰ মন জয় কৰিছে সুস্মিতাই বহুত ভাল পোৱা জাদু হয় ভাল পাও মানে যোনটো আৰ্ট ফৰ্ম ৰাইজে আকোৱালি লৈছে যাৰ কাৰণে মোকো চিনি পাইছে সেইটোৰ প্ৰতি সদায় শ্ৰদ্ধা আছে আৰু জাদুৰে যিহেতুকে ৰাইজৰ ওচৰ চাপিছোঁ গতিকে নিশ্চয়কৈ জাদু বহুত বেছি ভাল পাওঁ বুলি ক'ব লাগিব আচলতে তুমি কেতিয়াৰ পৰা শিকিছিলা জাদু মই বহুত সৰুৰ পৰা মই যেতিয়া ধৰক ক্লাছ টু থ্ৰী মাহত আছিলোঁ তেতিয়াৰ পৰাই মই জাদু শিল্পৰ লগত জড়িত মানে মোৰ এইজটো একদম সৰুৰ পৰাই মই জাদুৰ লগতে জড়িত আৰু এইটোৰ কাৰণে মই যিমান পাৰোঁ মানে লাগি আছোঁ আৰু বৰ্তমানো মানে মই কৰি আছোঁ যেতিয়ালৈকে ধৰক এই খবৰটো পোৱা নাছিলোঁ তেতিয়ালৈকে মই জাদু কৰি পেলাই মানে কি আৰু গোটেইখিনি আগবাঢ়ি আছিলোঁ কিন্তু হঠাৎ সুস্মিতাৰ জীৱনলৈ আহিল এক নভবা নিচিন্তা বিপৰ্যয় জীৱনৰ ৰঙীন সপোনৰ মাজত বুৰ গৈ থকাৰ সময়তে সুস্মিতা আক্ৰান্ত হ'ল জটিল ৰোগত থাইৰয়েড গ্ৰন্থিত হোৱা কৰ্কট ৰোগত আক্ৰান্ত সুস্মিতাই নিজকে কোনোমতে চম্ভালি লৈ যুঁজ দিছে আৰোগ্য হ'বলৈ পিতৃহীন ঘৰখনত মাক আৰু ভায়েকৰ সাহস হৈ থকা সুস্মিতাক জটিল ৰোগৰ সৈতে যুঁজিবলৈ আজি সাহস দিছে সকলোৱে মানে ডক্টৰে চাৰ্জাৰী কৰিলেও মানে ইমান বেছি স্প্ৰেড হৈছে য'ত মানে চাৰ্জাৰীটো মানে ইমান ছাকচেছফুল নহ'বও পাৰে মানে সৰু সৰু সৰুকৈ গোটেই ডিঙিত স্প্ৰেড হৈ গৈছে তো তাৰপিছতে মোক ডক্টৰে ক'লে যে ৰবটিক চাৰ্জাৰী যোনটো আছে সেইটো কৰাব লাগিব য'ত মানে যিমানখিনি পাৰে কেঞ্চাৰ চেলছবোৰ মানে নাইকিয়া কৰিব পাৰে বুলি ক'লে মই তেতিয়ালৈকে ভাবি আছোঁ যে অপাৰেশ্যনটো কৰিছোঁ কৰিম আৰু তেনেকৈ ভাবি আছোঁ কিন্তু যেতিয়া মোক ক'লে যে ৰবটিক যিটো চাৰ্জাৰী সেইটোৰ কষ্টিংখিনিও যেতিয়া গম পালোঁ মোক কোৱা নাছিলে ঘৰৰ মানুহে কিন্তু মই গম পাইছোঁ কিবা এটা মোক লুকাইছে বুলি যেতিয়া গম পালোঁ মানে তাৰ যিটো মানে কষ্টিং বা যিটো খৰচ হ'ব বহুত বেছি বুলি ক'লে এপ্ৰক্স আপোনাৰ 30 লাখমানৰ ওচৰা ওচৰি বুলি ক'লে বা তাৰে পিছৰ যিখিনি চিকিৎসা হ'ব বহুত হাই হ'ব আৰু যিটো মানে ইমিডিয়েট কৰিব দিছে তো সেইটো কাৰণে কি হ'ল মই দেউতা মোৰ ঢুকাইছে তো যিখিনি পাৰোঁ কৰি আছিলোঁ শ্বোজ কৰি আছোঁ ৰাইজে আশীৰ্বাদ কৰি আছিলে তেনেকৈ কৰি আছোঁ কিন্তু আপোনাৰ এতিয়া মানে ইমান সোনকালে এমাউণ্ট মানে সিমানখিনি এমাউণ্ট মানে যোগাৰ কৰাটো একদম মানে প্ৰব্লেম হৈছে মানে সুস্মিতা আৰোগ্য হোৱাৰ একমাত্ৰ পথ ৰবটিক চাৰ্জাৰী এই ব্যয়বহুল চিকিৎসা পদ্ধতিৰ বাবে সুস্মিতাক বৰ্তমান প্ৰয়োজন কেইবা লক্ষাধিক টকাৰ যাৰ বাবে সুস্মিতাই ৰাজ্য চৰকাৰৰ লগতে সহায় বিচাৰিলে ৰাইজৰ যাতে আপোনালোকে মোক অলপ হ'লেও ইমান দিন যেনেকৈ আশীৰ্বাদ কৰি আহিছে অলপমান এতিয়া অলপ বেলেগ ধৰণে আশীৰ্বাদটো বিচাৰিছোঁ অলপমান আৰ্থিকভাৱে সহায় এটা বিচাৰিছোঁ তো আশা কৰিছোঁ আপোনালোকে সহায় কৰিব আৰু এতিয়া আকৌ আপোনালোকৰ মাজত যাদু কৰিবলৈ এতিয়া মোৰ সেইটোৱে উপায় আছে আপোনালোকে জীয়াই ৰাখিব পাৰিব গতিকে আশা কৰিছোঁ এইটো ৰাইজে দিব আৰু এতিয়ালৈকে বহুতখিনি মৰম দিছে মোক মৌচুমী শৰ্মাবোৰৰ ৰিপৰ্ট News18, Assam Northeast.